सच्चिदानंदरूपाय विश्वत्पत्तादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। कृष्णा हरि और महापुरुष श्रीमंत शंकरदेव रचित ভক্তি রত্নাকর গ্রন্থর আমি 23 অর্থাৎ ত্রয়োবিংশ মাহাত্ম্য হরিভক্তিহীনর নিন্দা এই অধ্যায়ত আছিল। যোৱাকালি আমি ভক্তি রত্নাবলীর শরণ বিরোচন আলোচনা করা হয়েছিল। আজি পুনৰ ভক্তি রত্নাকরের হরিভক্তিহীনর নিন্দা সম্বন্ধে আলোচনা কৰিবলৈ ওলাইছো। শ্রীমদ ভাগবত মহাপুরাণর একাদশ স্কন্ধর পঞ্চম অধ্যায়ের অর্থাৎ নিমিনবৈদ্য সংবাদর পঞ্চম অধ্যায়ের সমস সিদ্ধই নিমিরাজের গোট কইছে যে হে মহারাজ, ব্রাহ্মণ বৈশ্য ক্ষুদ্র ক্ষুদ্র ক্ষত্রিয় এই সমস্তরে পিতৃ আর ঈশ্বর মাত্র কৃষ্ণ, পিতৃ আর ঈশ্বর কেবল ঈশ্বরহে। আর সেই কারণে যিসকলে কৃষ্ণক নজানি নভজে সেইসকলে ধর্মভ্রষ্ট হয়ে ঘোর নরকত পড়ে, আর যিসকলে জানি কৃষ্ণক ভকতি নকরে বলে তেওঁলোকে গুরু আর পিতৃ দ্রোহ পাপত অধগতি যায়। কিয় গুরু বলে একমাত্র প্রভু ভগবন্ত হে গুরু। মাধবদেব মহাগুরুকে কইছে তুমি হি পরম গুরু নারায়ণ, ভগবন্তক কইছে। গতি ভগবান গুরু, এই গুরুক যে নবজে। আর দ্বিতীয় বলে ভগবান পিতৃ, সকলের পিতৃত্ব, তেওঁ এই জগৎ সমস্ত অনন্ত কৌটি ব্রহ্মাণ্ড সৃষ্টি করেছে বিনোদ লীলার কারণে, গতি পিতৃ। আর সেই কৃষ্ণক যে নভজে তেওঁকলে গুরুদ্রোহ আর পিতৃদ্রোহ, এই দুই প্রকারের দ্রোহ দ্রোহী হয়। আর কি হয় বলে অতি অল্প জ্ঞানে মাত্র অলপমান জ্ঞান পাইছে, তাই নিজকে পণ্ডিত বলে ভাবে, সেইসকলে কি করে নভজে কৃষ্ণ আন কর্মহে করে। সেইসকলে ভাবে অলপমান জ্ঞান পাইছে, কিবা জ্ঞান মানে কি লৌকিক জ্ঞান, আর নিজকে পণ্ডিত বলে মানে মানি পেলে কৃষ্ণক নভজে অন্য কর্ম করে, আন আন কর্ম বেদবিহিত যি আছে কইছে যে তাহারা চিকিৎসা নাই অতি মন্দ মতি বর্জনি যা নিয়াতার মনয় বাহন গ। সেইজনের সংগ লব, সেইজনক বর্জন করব। কিয় অলপমান পণ্ডিত হয়ে ঈশ্বর কৃষ্ণক নভাগি অন্য বেদবিহিত কর্ম করে ফুরে, গতি সংগ লব নালাগে। আর বেদে মাত্র ব্রাহ্মণ ক্ষত্রিয় বৈশ্য জাতি হরি বুঝি বাক পাইলে অধিকার। বেদের মধ্যে কি ব্রাহ্মণ ক্ষত্রিয় বৈশ্য এই তিনি জাতিয়ে হরি ভজনার কারণে অধিকার পাইছে, ক্ষুদ্রয় বলে এই তিনি জাতির সেবা করার নিমিত্তে। এতিয়া পাই যদি কি করে তেওঁলোকে কি করে আছে ব্রাহ্মণ ক্ষত্রিয় বৈশ্য যিসকলে হরি ভজার কারণে অধিকার পাইছে, বলে তেওঁলোকে আর মোহ হুইয়া বেদবাদে
নগদ বেদবাদর দ্বারাই যাগ যজ্ঞ পূজা পাতল স্নান দান এইবিলাকৰ দ্বারাই মোহিত হয় কি করে হইলা পতি কর্ম কাল কালত করিও কর্ম আসক্তি ভগবানে যে কাল কোনো হরি নিয়ে এইটো পাহৰি গৈছে গৈ কি হৈছে কৰ্মত কেৱল আসক্তি হৈছে এই কৰ্ম কৰি দিব লাগে হে যেন মতে কৰ্ম পুৰুষ যিমতে কৰ্ম কৰি বাক বড় ডাঙর কথা কথা যে কর্ম বন্ধনের কারণ নহয় কিন্তু মুখ্য কথা কি হয়েছে বোলে কর্ম করিব না জানে কেনেকে কর্ম করিলে মুখ্যর কারণ হয় সেইটো আমি না জানো গীতা আর ভাগবতর মূল উদ্দেশ্য লোক সমাজত জীববিলাকক এইটো শিকোৱা যে কর্ম কেনেকে করিলে মোক্ষ প্রাপ্তি হয় মুক্ত হব পারে বন্ধন মুক্ত হব পারে গীতা ভাগবতের সেইটোৱে উদ্দেশ্য একমাত্র জীবক মুক্ত করিব লাগে কিহর পৰা বন্ধনের পৰা কি বন্ধন কর্ম বন্ধনের পৰা কিয় বোলে কর্ম যদি করতে না জানে তেনহলে কর্ম ফলে তাক বান্ধে কর্মই না বান্ধে কর্ম ফলেই বান্ধে এই কারণে কৈছে ইয়াতে হে জানন্ত নুপুষয় গর্বে আতি হয় মূর্খ আপোনাক পণ্ডিত মা যে জানাবিলাকত নুদে নিজকে মূর্খ হইও পণ্ডিত বুলি ভাবে আর ভাবি কি করে বলে আপনত করে তাতু মধুর গোস নিজে সাতু বাক্য সাতুরি বাক্য সাতু বাক্য মানে হল তেল দিয়া কথা এই কথা কয়ে ওই কি করে কর্ম করি করি ব্যবসার গোগম কয়ে কি বলে এই কর্ম মার্গর দ্বারাইয়ে আমি পুণ্য অর্জন করি স্বর্গ লই যাব আর তাতে কি হবো স্বর্গ অপেশ্বরাহমে হইতে করিবে বিহার স্বর্গর সমান ভোগ নাহি কয়া অপেশ্বরার লগত তাত বিহার করি কি সুন্দর মনোমহা স্বর্গ আর কি হব বলে তাত কি করিম স্বর্গর সমান ভোগ আর কত নাই এটু ভাবে কিন্তু ঘটনা আছে কি যে আশয় বহুত হরি বিমুখ কিন্তু যিসকলে হরিক নভজিলে হরি বিমুখ এই সকলের দুঃখর কিন্তু অন্ত নাই কেউ নাহি মনশান্ত ধর্ম নুবুঝে বেদর না মন শান্ত না বেদর ধর্ম কিবা বুঝে মূর্খ হইয়া আপনার বলয় পণ্ডিত নুবুসয় গর্ভভাব নাহি ধর্মেছি সেই সকলে যদিও ভাবি আছে কর্ম মার্গ করি পুণ্য অর্জন করে স্বর্গ লই যাব কিন্তু ইহতর কি বলে যেহেতু মূর্খ এই কারণে ইহতর গর্ভভাব তো যোৱা নাই আর ধর্ম চিত্ত নাই গতি হইব মনোরথ সিদ্ধি মানিয়া মনোর মনোরথ পূরণ হব বলে ভাবি ওরে কি মোহ হইয়া অনেক পশুক করে হাত নানা পশুক নানা দেবতাক বলি দিয়ে কি করে বলে পোষয় আহার দিয়া যে পশুচয় যা পশু মানে পশুক আহার দি পুহে কি হবে বিশ্বাস তাত করে তেজি ভয় পশুবিলাকে হয় এরি সেই সকল বিশ্বাস করে কারণ আমার ইমান আহার দি আছে ইমান প্রতিপালন করে আছে ইমান মরম করে আছে হেনয় পশুক মারে পরম নির্দয় শুনিও তাহার জেনমত গতি হয় গতি যখন তেনেহেন পশুক মারে সেই সকল পশুক মারাবিলাকর এতিয়া কি গতি হয় শুনা
ए परलोक दुनता को के ही पथ बने अस्त्र अस्त्र जोरी दावे अति क्रुद्ध मने जेतिया ए होरि तो त्याग करि परलोक ले गुटी गले तक अस्त्र अस्त्र धरि हेई की करे बोले हे पखु बिलाके काटि बोले खेदे जेनेक प्राचीन बुरी राजा नारद जोग बोलर हवाय उद्दे कइसे जे महाराज তুমি তো আগতে এক কোটি বলি দিছা বোলে অ এই চোৱা ইয়াতে খান্দা ধৰি লৈ আছে আৰু তুমি এই শৰীৰ এৰি পৰলোকলৈ যোৱাৰ লগে লগে তোমাক সিহঁতে কাটিব পুৰাণত কৰবাত আছে কোনোবা সুৰত ৰাজা ৰাজাৰ কথা সুৰত ৰাজাই শক্তি আৰাধনা কৰিছিল দুৰ্গাক আৰু দুৰ্গাৰ নামত এক কোটি বা এক লক্ষ বলি দিছিল আৰু সুৰত ৰাজা যেতিয়া মৰে বলিবিলাকে এটা কাপ্পা খেদি আহিছে কাটিবলৈ আর কাটি বলে যেতে খেদি হয়েছে সুরত রাজার মনত পড়িল মা মোক রক্ষা কর দুর্গা মাতৃ আহিল আহি গেলে কি হল মহারাজ ভক্ত বলে এই বলি বিলাকে মোক কাটিব আহিছে বলে মই কি করু বলে তুমি মোক রক্ষা কর আমি তোমাক খেদিছিল উৎসর্গা করছিল এইবিলাক বলে মই তো তোমাক কোৱা নাই উৎসর্গা দিবলৈ কোনোবা মাতৃ এজন পুত্ৰৰ উচৰ্গা লৈ পুত্ৰত তেওঁ ৰক্ত খায় গতিকে তুমি ইয়াৰ পৰা পৰিত্ৰাণ প্ৰাপ্তি মই তোমাক আকৌ কৈ দিব নোৱাৰো পৰিত্ৰাণৰ প্ৰাপ্তি কি বোলে ঈশ্বৰ কৃষ্ণৰ ঘোষণা কৰা নাৰায়ণক চিন্তা ধৰিল নাৰায়ণক তাতে চিন্তিবলৈ ওম নমো নাৰায়ণ ওম নমো নাৰায়ণ নাৰায়ণ আহিল কি হল বাপা বোলে এইটো বোলে এইটো এতিয়া তুমি মোক ভক্তি কৰিছা আগতে যদি ভক্তি কৰিলা হয় ইমানবিলাক পশুক তুমি মোক দিবই নালাগে স্বৰ্গ প্ৰাপ্তিৰ নিমিত্তে সুখ প্ৰাপ্তিৰ নিমিত্তে ভোগৰ নিমিত্তে তুমি এইবিলাক দিছা এতিয়া ইয়াৰ পৰিণামটো ভোগ কৰিবই লাগিব তেনেকে পুৰাণত আছে কথাবিলাক ঠিক তেনেকে ভাগৱতত নাৰদে প্ৰাচীন বৰিক বুজাই গতিকে এই কৰ্মফলৰ পৰা যদি মহাৰাজ পৰিত্ৰাণ পাব খোজে তেনেহলে কি কৰা বোলে তুমি হৰিভক্তি আচৰণ কৰা নাৰদে প্ৰাচীন বুঢ়ীক কয় আৰু ইয়াতে কৈছে এ কাটি কাটি শৰীৰৰ মাংস খাই অবেৰি সুঞ্জয় যতন ঘৰ নৰপত সেই যিসকল পশুক বলি দিছিল সেইসকলে কাটি কাটি মাংস খাব এতিয়া আমাৰ মানুহবিলাকতো অজ্ঞান প্ৰথমে কব মৰাৰ পাছত আৰু ক'ৰ মাংস মৰাৰ পিছত ক'ত মাংস বোলে ডাঙৰ কথা হৈছে তুমি এটা পঞ্চভূতি শৰীৰত আছাই এইটো সূক্ষ্ম শৰীৰ এই সূক্ষ্ম শৰীৰত সেই গোটেইখিনিয়ে থাকে তুমি তুমি নিয়ে থাকা তাত পঞ্চ জ্ঞানেন্দ্ৰিয় পঞ্চ কৰ্মেন্দ্ৰিয় হা পঞ্চ প্ৰাণ মন বুদ্ধি চব আছে গতিকে তুমি তুমি হৈয়ে থাকিবা আৰু তাতে তোমাক কাটিব আৰু তুমি সেই একেই কষ্ট পাবা এই দেহত কাটতে যি কষ্ট তাতে কাটতে সেই একে কষ্ট পুত্ৰাদি হৈতে ইটো মৃতক দেহ হে বান্ধিলে কষ্টে ভয়তে কৰিল আৰু ঈশ্বৰক হিংসা কৰে পৰহৰি ৰত পৰয় অৱশ্যে গীতো খুৰা মাৰা মোৰ শৰীৰটো যদি ঈশ্বৰ আছে কুকুৰটোত নাই মেকুৰীটোত নাই গৰুটোত নাই ছাগলীটোত নাই সেইবুলি দম দমে মাৰো আমি কিন্তু নিজ পুত্ৰকটো নামাৰো তেনেকে পৰ শৰীৰত বিদ্বেষ বেলেগে দোষ কৰাহেন পাওঁ নিজে কিন্তু দোষ নকৰো গতিকে এই যে পৰ শৰীৰত বিদ্বেষ যিসকলে কৰে বোলে কি হয় বোলে সেইসকলে ঘোৰ নৰকত পৰে যিত মহা অজ্ঞজনে একো নাজানয় মহা অজ্ঞ একো নাজানে মহন্তৰ অনুগ্ৰহে হিতনিষ্ঠ মহন্তৰ কৃপা যদি পালে মহন্তৰ সংগ যদি ললে তেনেহলে ক্ষিয় তৰিব পাৰে
সেইকাৰণে কৈছে বিষ্ণু ভকতৰ সংগ লৈবা প্ৰথম সংগ, বিষ্ণু ভকতৰ সংগ লোৱা, বৈষ্ণৱৰ শিল ঐক্য ধৰা, তেতিয়া তুমি তৰি যাবা। ইয়াতে কৈছে যিত তত্বজানী সৰ্ব ঈশ্বৰক ভজে, হা আপুনিও তাৰা হবে তৰয় সহজে। যিত তত্বজানী সৰ্ব অৰ্থাৎ কি কৰে বোলে ঈশ্বৰক ভজে সেইসকলে নিজেও তৰে আনকো তৰে। কিন্তু কি জানে কিছু শাস্ত্ৰ, অতি অজ্ঞ নুই কয়, অলপ শাস্ত্ৰ জানে, ইমান মূৰ্খ নহয়, তত্ত্বজ্ঞানী নুহিকে হৰিক নাজানে, কিন্তু তত্ত্বজ্ঞানো পোৱা নাই, হৰিকো নাজানে, ইতো মধ্যৱৰ্তী হব অধগতি। এই আমাৰ দৰে তত্ত্বও নাজানো, শাস্ত্ৰ অলপ চলপ কিবা জানি নিজকে পণ্ডিত বুলি ভাবো, আমি অধগতি যাওঁ। কৌটি জন্মে তাহাৰ নিস্তাৰ নাই, নহয় মূৰ্খ, কিন্তু নপায় বেক তত্ত্বজ্ঞান, মূৰ্খ নহয় কিন্তু তত্ত্বজ্ঞান নাপায়। নাপায় কি কৰে, ধৰ্ম অৰ্থ কামকেহে কৰে প্ৰধান। আমি এই চিন্তা কৰি আছো, ধৰ্ম অৰ্থ কাম, এই চিন্তাকে আমি প্ৰধান কৰি আছো। আমি মুখ্যৰ কাৰণে একো কৰা নাই, আমি কি কৰি আছো, ধৰ্ম অৰ্থ কাম, এই চিন্তা কৰি আছো। মানুহে কিন্তু চিঞৰি আছে, আমি একৰণ, আমি একৰণীয়া, আমি একৰণীয়া, কিন্তু কৰি আছে এই তিনিটা, ধৰ্ম অৰ্থ কাম। হা আৰু অলপ জানিয়ে মহা মহা ভাগৱতী সকলেও ভাবি আছে যে আমি কিবা একেবাৰে ডাইৰেক্ট বৈকুণ্ঠ যাম, কিন্তু আচলতে এই ধৰ্ম অৰ্থ কামতে, ধৰ্ম অৰ্থ কামতে ভাগৱত পাঠ কৰিছে যে ধনৰ কাৰণে, মানৰ কাৰণে, সন্মানৰ কাৰণে, হা লোক কল্যাণ একো নহয়। গতিকে পৰিয়ত কি বোলে ইহঁতৰ গতি একে, আমাৰ নিচিনা বিলাকৰো গতি একে, সেইকাৰণে কৈছে নাই উপশান্তি খনেক মনত, আমাৰ এইকাৰণে শান্তি নাই, মহাপা ভাগৱত পাঠক কিন্তু শান্তি মনত কিয় নাই, বোলে সি তাৰ ভাগৱতৰ তত্ত্ববত্তা হোৱা নাই। গতিকে আপোনাক আপুনি কৰিলে হিত হওক, সি নিজে নিজক প্ৰবঞ্চনা কৰি আছে, নিজে নিজে আত্মঘাতী হৈ আছে, অজ্ঞানকে জ্ঞান বুলি মানি আছে। আজি যদি শাস্ত্ৰৰ শুদ্ধ কথাটো কৈ যদি মানে প্ৰচাৰ কৰা হয় যে মানুহে ভাল নাপায়, কিন্তু তাতে যদি মায়া জগতৰ বহুত কথা আমি প্ৰচাৰ কৰা হয় বহুত ভাল পায়, নানান কথা যদি মায়া জগতৰ এইটোহে প্ৰচাৰ, মা এয়ে ভাগৱত, কিয় বোলে তেওঁ মায়া জগতৰ নানা কথা আনি তাতে গোটে মন ভুলোৱা বান্ধি দিছে, কিন্তু ভাগৱতৰ তত্ত্বটো বোলে কোৱা নাই। ভাগৱতে কি কৈ আছে, শাস্ত্ৰই কি কৈ আছে তাক নকয়, নকয় কি কৰে বোলে অজ্ঞানকে জ্ঞান মানি লৈছে, নৈ কোনা হিত আত্মঘাতী কি গতি পায়, এই যিত নৰ কত আত্মঘাতী হব থাকে, অতি মহা দুখে গীত চলি গায়ুঞ্জয়ী পাৱে মহাদুখ, হেনয় দুৰ্গতি জিত হৰি কবি কি কৰে, জীৱ পুত্ৰ ভাৰ্যায়নি তাইয়ে হবেৰি ঘূৰৈ অন্যতম কত থাকে। এতিয়া তেনেহলে কেনেকে আমিতো হৰি বিমুখ নহয়, আমিতো হৰি সন্মুখ শৰণাপন্ন হৈছো, শ্ৰৱণ কীৰ্তন কৰি আছো, বোলে তথাপিতো আমাৰ ৰাতিপুৱা নাম লৈছো, গুৰু সেৱা কৰিছো, বাকী দিনটো আমাৰ খবৰ নাই ঈশ্বৰৰ প্ৰতি, সন্ধিয়া এইখিনি সময় গৈছো আৰু খবৰ নাই আমাৰ, ইয়াৰ পৰা উঠি যোৱাৰ পাছতে আমি পাহৰি লৈছো আৰু মায়াময় বিষয়তে মত্ত হলো। গতিকে আমাৰ কি হৈছে, আমি বহুত ঘৰি হলো, হা এটা কথা কথা আমি যিখিনি এই কৰি আছো ই ফিক্সড ডিপজিট হৈ আছে, ইয়াৰ হৰণ ভগন নাই, কিন্তু এতিয়াও আমি জমৰ অধীন হৈ আছো, কালৰ অধীন হৈ আছো, মায়াৰ অধীন হৈ আছো। তেনেহলে হৰি সন্মুখ যদি হয় বোলে যিসকল হৰিত একৰণ হয় সেইজনৰ অন্য ভাৱনা নাই,
একো হব না নাজানে, সেইজন কাল মায়াৰ অধীন নহয়। সেইজন ইয়াতে কৈছে একাদশ স্কন্ধত, পুনৰ সেই একাদশ স্কন্ধতে এঘাৰ অধ্যায়ত উদ্ধৱক কৈছে শুনা যে শাস্ত্ৰভাৱ পঢ়ি ব্ৰহ্মতত্বক জানি, মহাশাস্ত্ৰ উপনিষদ পঢ়ি বেদ পঢ়ি ব্ৰহ্মক জানিল, কিন্তু তাৰ সাধনাত নিষ্ঠা নাহি ফুৰিল। কিন্তু সাধনাত তাৰ যদি নিষ্ঠা নহয় নাহি একো ফল, তেবে শাস্ত্ৰ পঢ়িবাৰ সিমানবিলাক গোটেই একেবাৰে ব্ৰহ্মতত্বক জানিলেও সেই শাস্ত্ৰ পঢ়ি তাৰ একো ফল নাই। কি বোলে কেৱলে শ্ৰমহে মাত্ৰ, কেৱল তাৰ পৰিশ্ৰম হল। তেনেহলে কি হয়, হে যেন বাজি ধেনু চাৰি দুখ পাৱে মাত্ৰ, বাজা গাই বন্দা গাই চাৰি যি দুখ পায় এই মতে শ্ৰম মাত্ৰ পাৱি পৰি খাস। চৌৰাশী অধ্যায় আৰু দশম স্কন্ধৰ শুনি অক কোনো কব বচন কৃষ্ণৰ। মুনি অমস্তৰ আগত কৈছে যে শুনা, মৰাহ তুল্য শৰীৰক যিটো জনে, আমাৰ শৰীৰটো মৰাহ নহয়, কৃষ্ণ আছে, চাবি দি থৈছে, বেটাৰীটো লগে ধোৱাৰ কাৰণে ই চলি আছে, বেটাৰীটো শেষ মানে বা কৃষ্ণই চাবিপাত বন্ধ কৰি দিয়া মানে ই মৰাহ। এই মৰাহ তুল্য শৰীৰত আত্মবোধ কৰি অহংকাৰ কৰে ঘূৰ, মইহে বস্তু মইহে মই, এই যে অহংকাৰ কৰে কৈছে মৃততুল্য ভাৰ্যাদিক বোলে এইটো মোৰ, যি ভাৰ্যাৰ শৰীৰটো মৰব তাকে মোৰ মোৰ কৰি থাকে, প্ৰতিমাত কেৱল দেৱতা বুদ্ধি কৰে। ইয়াতে আমি আহিছো এতিয়া, ইয়াতে আমি দেৱতা থকা ঈশ্বৰ থকা হান পাওঁ, ইয়াৰ পৰা যোৱাৰ লগে লগে ঈশ্বৰ নাই কতো ভাবো না। জলত কৰাই তীৰ্থ বুদ্ধি নিৰন্তৰে, ইটো চাৰি বুদ্ধি মহন্তত নকৰায়, এই চাৰি বুদ্ধি মহন্তত নকৰায়, কৰিব লাগে কত মহন্তত, কিয় মহন্ত পুৰুষেহে তৰণৰ উপায় দিব পাৰে, মহন্তহে পবিত্ৰ কৰিব পাৰে, মহন্তহে ভগৱত প্ৰতিমামৰ দুই অধিষ্ঠান, তেওঁ মহন্তজনে ভগৱানৰ প্ৰতিমা মহন্তজন, আৰু এই মহন্তজনে যে গৰ্ব অহংকাৰ কৰিব লাগে যে মোৰ গুৰু তেওঁ প্ৰভুই মোক কিমান কৃপা কৰিছে, এই যি চাৰি বুদ্ধি গৰুটো অদমিটো কৰিলো নিশ্চয়, সেইজন গৰুটো অদম এই বুলি কৈ সপ্তমত প্ৰহ্লাদে কৈছে সপ্তম স্কন্ধত, বোলন্ত প্ৰহ্লাদে নৰসিংহৰ আগত আশয় দ্বাদশ গুণ যিটো ব্ৰাহ্মণত, ব্ৰাহ্মণত যদি বাৰ গুণ আছে, নভজে তোমাৰ দুই চৰণ পদ্মত ব্ৰাহ্মণ হৈও যদি তোমাৰ চৰণ নভজে, নভজি ইন্দ্ৰিয়ৰ সুখ মাত্ৰ সাধয় সতত, ইন্দ্ৰিয়ৰ সুখত মাত্ৰ সাধনা কৰি থাকে, তাত কৰি শ্ৰেষ্ঠ মানুহ জানা চান্দাল, তাত কৰি শ্ৰেষ্ঠ চান্দাল, হা কিয় হইলে ক তোমাৰ যিটো চৰণৰ সেৱক, যিজন চান্দাল তোমাৰ সেৱক হল সেইজন, সেই বাৰ গুণ যি আছে দ্বাদশ গুণ থকা ব্ৰাহ্মণত কৰি শ্ৰেষ্ঠ, যদিহি তোমাৰ শ্ৰীচৰণ ভুজিবাৰ সেই ব্ৰাহ্মণজনে বিষয় সম্বন্ধীয় ঔষধ মাত্ৰ, ইন্দ্ৰিয় ঔষধ মাত্ৰ সাৰ কৰি ললে, তেনেহলে তাত কৰি চান্দালজন বেছি শ্ৰেষ্ঠ। অৰ্পিলে ক তোমাতে হে কায় বাক্য মন, কৰিলে ক কুল কপ বিত্ৰহিত যিহেতু তোমাৰ শ্ৰীচৰণ কায় বাক্য মন সমস্ত অৰ্পণ কৰিলে, সেইকাৰণে সেইজনে নিজ কুলকো পবিত্ৰ কৰিব, চান্দাল কুলক। হে বাৰাম আপোনাকে বিপ্ৰে শুদ্ধ কৰিতে নাপাৰে, ব্ৰাহ্মণে কিন্তু নিজে শুদ্ধ কৰিব নোৱাৰে, হে বাৰিলে কেৱলে কৰ্ম গৰ্ব, কেৱল কৰ্ম গৰ্ব, কেৱল অহংকাৰ,
বাৰে মুঠ কৰি কোনে জানে, মইহে যজ্ঞ কৰিব জানো, মইহে অমুক জানো, মই ব্ৰাহ্মণ, মোক সেৱা নকৰা, মোক সন্মান নকৰা, অহংকাৰ। ব্ৰাহ্মণে যদ্যপি হৰিভক্তি নকৰয় সন্দালতহীন আক্ৰক্ত হয়। ব্ৰাহ্মণে যদি হৰিভক্তি নকৰে সন্দালতহীন, জানি হব তেজা ভক্তি কৃষ্ণৰ চৰণ, তেনেহলে কি কৰা, জানি হব তেজা ভক্তি কৃষ্ণৰ চৰণ, কৃষ্ণৰ চৰণত ভক্তি কৰা, সমস্ত ত্যাগ কৰি কৃষ্ণৰ চৰণত ভক্তি কৰা। এতিয়া যিজন ব্ৰাহ্মণে ব্ৰাহ্মণ কুলত জন্মি ঈশ্বৰ কৃষ্ণক নভজে, এইজন ব্ৰাহ্মণৰ মোৰ পিতৃক মোৰ মাতৃক কত আৰু বৈকুণ্ঠ কৰিব, হা কত বৈকুণ্ঠ কৰিব এইজন ব্ৰাহ্মণে, সি নিজে শুদ্ধ হব পৰা নাই, তাৰ নিজ পিতৃ মাতৃক কোনোবাই উদ্ধাৰ কৰিব পৰা নাই, সি মোৰ পিতৃ মাতৃক কি উদ্ধাৰ কৰিব। বৃহৎ নাৰদীয় পুৰাণত নাৰদে কৈছে ঋষিবিলাকৰ আগত যে হৰি ভক্তিহীন হোৱা যিয়ে লোক যত, যিসকল লোক হৰি ভক্তিহীন হৈ জীয়াই আছে, কি বোলে মৃত সমান কৰি মানিবা তাহাক, যিসকলৰ হৰি ভক্তি নাই সিহঁতক মৃতক বুলি ভাবিবা, এই মৰাহ সমান কহিলেহ নিশ্চে মই ইটো সত্য পা, কেনে বোলে কমাৰৰ ভাটি যদি পোকাৰ তেজয়, এই যে আমাৰ লোৱাৰ কাম কৰে লোৰ কাম কমাৰ, তাৰ এটা ভাটি আছে, এইটো এনেকে টানি লাগিলে ফুচ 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 ফুচকে থাকে, এতিয়া তাত তাতে চাষ চিষ্টাক লৈ থকা হেন পাই, তথাপিতো সিটো যেন জীয়ান যদিও সি দেখাত চাষ পোষ্টাক লৈ থকা হেন পাই, সি কিন্তু জীৱন্ত নহয়, সেইমতে হৰিভক্তিখিনি লোক চয়, যিসকলে হৰিভক্তি কৰা নাই, একৰণ লোৱা নাই, সন্তৰ সংগ লোৱা নাই, হা সাধুৰ সংগ লোৱা নাই, একান্ত ভকতৰ সংগত হৰিভক্তি কৰা নাই, একান্ত ভকতৰ অনুশীলন কৰা নাই, সেই অকল কি বোলে জীয়ন্ততে হব সম কহিল, এই অকল জীয়ন্ততে হ মৰা হওক, জীয়ন্ততে মৰা হওক, এতিয়া জীয়ন্ততে মৰা হওক, নুশুনে বৈষ্ণৱ শাস্ত্ৰ যিটো নৰা দ, গীতা ভগৱত যিয়ে নুশুনে তাহাৰ সদায় স্বামী জানা ৰাজা যম, এই অকলৰ স্বামী হল অধিকাৰী হল যম, বুজি পাইছে না, সেই অকলৰ স্বামী হল যম, হৰিৰ কথায়ে সৰ্বপাপ বিনাশ হয়, হৰিৰ কথায়ে, এতিয়া মই কিন্তু কওঁ যে অংগৰাজা, অংগৰাজাই যজ্ঞ কৰি পুত্ৰ প্ৰাপ্তিৰ কাৰণে, কিন্তু দেৱতাবিলাক নাহে, যেতিয়া দেৱতা নাহে তেতিয়া ঋষিবিলাকে ধ্যান কৰি দেখে অংগৰাজাৰ পূৰ্বজন্মৰ পাপ আছে, ফলস্বৰূপে দেৱতা নাহে, গতিকে পাপৰ বিনাশ নোহোৱা পৰ্যন্ত নাহে। এতিয়া আৰু এটা চাওঁ, চিত্ৰকেতুক কলাক যে ৰাজা এইবিলাক পুত্ৰ পুত্ৰ বাদ দি মই তোমাক হৰিভক্তি কেনেকে কৰিব লাগে শিকাই দিওঁ, তাকে কৰা, চিত্ৰকেতুক কেৱল পুত্ৰ লাগে, বোলে তোমাৰ যাওঁ সাত জন্মটো নাছিল আৰু অহা সাত জন্মটো তোমাৰ নাই, বোলে নহয় মোক পুত্ৰই লাগে। এতিয়া কথা হৈছে কি, যিসকলে হৰিভক্তি কৰা নাই, শ্ৰৱণ কীৰ্তন ধৰ্ম আচৰা নাই, সেইসকলক লগি বৰ দুখো লাগে, কিয় দুখ লাগে, সেই জীৱসকল কেনেকে অধগতি যাই যমৰ অধিকাৰী হৈ আছে, সিহঁতক যমে নিদ, হা সেইকাৰণে হৰিৰ কথায়ে সৰ্বপাপ বিনাশ হয়, এনেকুৱা হৰিৰ কথা যিটো মুহে নুশুনে, যিয়ে নুশুনে অচিৰ কালতে সেইটো বিনাশ হয়, অচিৰ কালতে বিনাশ হয়, ঘোৰ নৰকত কৰি যাতনা ভোগ, হা ষষ্ঠ স্কন্ধত যম ৰাজাই দূতৰ আগত কৈ আছে, মুকুন্দৰ চৰণৰ পদ্ম মধুশয়ন ভক্ত হবে গৰ্বী অহংকাৰীবিলাকে নোৱাৰে, কাৰ পাৰে কোনে পাৰে,
বোলে দিনহীন বিলাকে যায় গর্ব অহংকারত মত্ত হয়ে আছে সেই সকলে নয় কোনে পারে নিকিমচন বিলাকে কোন নিকিমচন বুলি যিসকল দিনহীন মোতকে অদম কোনো নাই মই হরিভক্তি করিব পারা নাই এজন সেইদিনা মোৰ বন্ধু এজন মুছলিম বৰ ধাৰ্মিক মানুহ তেওঁ ফোন কৰি ক'লে যে ছাৰ একদিন কি হ'ল যে এজন চোৰ সি গোটেই ৰাতি চুৰ কৰি আঢ়াইটা বজাত নদীত স্নান কৰিব গৈছে আৰু সি স্নান কৰি যাওঁতে দেখে যে অন্য এটা স্নান কৰি আছে মানুহ চুতটোই ভাবিছে বাপৰে ই মুটকৰি পিছত আহিছে স্নান কৰাৰ কাৰণে ই মুটকৰি বেছিকে চুৰ কৰি লিখি যাবি আৰু যিজন মানুহে কৈ ভাবি আছে যে ই মুটকে বেছিকে চুৰ কৰি সি আৰু সাধু সি আৰু স্নান কৰি ভাবি আছে বাপৰে ই মুটকৰিও আগত আহিছে ই বা কিমান আজি ভৰিব কি কৰিলি গতিকে প্ৰত্যেক মানুহৰ স্বভাৱ অনুযায়ী ভাৱনা স্বভাৱ অনুযায়ী ভাৱনা স্বভাৱ অনুযায়ী ভাৱনা গতিকে ইয়াত কৈছে এখন ৰসত ভৈল বিমুখ জন নৰকৰ পথ গৃহে হৈ বন্ধ ভৈল মন যি কৃষ্ণ মধু পদ্ম কৃষ্ণ চৰিত্ৰ অমৃত পান কৰিব পৰা নাই সেই অকল নৰকৰ পথৰ গৃহত বদ্ধ হল অৰ্থাৎ নৰক গমন কৰিব নৰকত যাব এহিত অসন্ত দুষ্ট পৰম নৰ এবান্ধিয়া নদীয়া তাক ডাঙৰ প্ৰহাৰ সেইজন অসন্ত সেইজন দুষ্ট আৰু সেইজন আমাৰ তাৰ ওপৰত আমাৰ অধিকাৰ গতিকে তাক বান্ধি আনি লোৱাত দাঙেদি কোবাব লাগিব হে যাহাৰ যি বাই হৰি নাম নাজাৰহিৰে কৃষ্ণ কপ্ৰ নাম ন কৃষ্ণ পাদ পদ্ম চিত্তে নুগুণ রে যার কৃষ্ণ কীর্ত জিত নক রার গুঞ্জায় যতন নর ককয়ানি তক হে হিমানে ঠুল জম নৃপতি বাক কি সুন্দর কথা কইছে বলে যার জিব্বাই হরিনাম নাগায় যার ক্ষীর অর্থাৎ মাথাটো কৃষ্ণ চরণত প্রণাম নকরে যার চিত্তত ভগবানের পদপদ্ম স্মরণ নকরে যিয়ে কৃষ্ণক কৃত্য নকরে কৃষ্ণর একবার হলেও কৃত্য নকরে এই অকলক ধরি লইয়া আর যাতনা ভুল যাও এইখিনি কইছে কই গীতা ভগবন্ত প্রভুই হইছে অর্জুন ষোল্ল অধ্যায় ষোল্ল অধ্যায়ত গীতাত কৈছে যে কহিলা আখুৰি দেৱী সম্পদ দুটই গীতাত কৈছে যে সম্পদ দুই প্ৰকাৰৰ আখুৰি সম্পদ আৰু দৈৱী সম্পদ ঠিক এনেকে মানুহৰ স্বভাৱ দুই প্ৰকাৰৰ আখুৰিক স্বভাৱ আৰু দৈৱী স্বভাৱ ঠিক এনেকে মানুহে দোষো কৰে দুই প্ৰকাৰৰ আখুৰিক দোষ আৰু দৈৱী দোষ ইয়াতে কৈছে আখুৰি সম্পদ যিটো কৰিয়া আশ্ৰয় যিয়ে আখুৰিক সম্পদক আশ্ৰয় কৰি আছে মোক দেখ কৰিয়া যজয় ক্ৰোধমতি ময়ো দেখ কৰো তাক যায় অৱগতি হা অতি ক্ৰোধ ব্যাঘ্ৰ সৰ্ব আদি জনিত সদা তাকে দেও পৰি থাকে সংসাৰ এইসকল সাপৰ জনিত দেওঁ ব্যাঘৰ জমিত দেওঁ জন্ম জন্মে জন্মে সেইজনী পাৱে বাৰম্বাৰ জানা কুন্তিকুত
মোক নপাব ইয়াক, এয়া ক'লে বাৰে বাৰে সেইজনীয়ে পাই থাকে। হা তাহাঁত অধমজনী কৃমি কীতচয় সেইজনী পায়া গোৰ সংজ্ঞাৰে তাক। হা তাতে আৰু কহিলা নৱমধ্যায় যে বুলন্ত নাজানে মোক মূৰ হব যত। নৱমধ্যায়ত কৈছে গীতাৰ শুদ্ধ সত্যতনু মই মহামহেশ্বৰ ভক্ত ইচ্ছায়ে ৰূপ ধৰো মনুষ্য। চা কি সুন্দৰকৈ কৈছে, ভক্তৰ ইচ্ছাত মই মনুষ্য ৰূপ ধৰো, মোৰ পৰম তত্ত্ব নজনাই না, মোক মানুহ বুলি নজনে কিন্তু, হা মোক নাজানে পৰম তত্ত্ব, এতেকেহে মূৰকে নবজে আকা, সেইকাৰণে মোক নবজে। এজনে মোক প্ৰশ্ন কৰি আছে, হাউলিত পৰা কৰিছে, তেওঁক বা কোনে সুধিছে, বোলে যেতিয়া কৃষ্ণ বৈকুণ্ঠ প্ৰয়াণ কৰি তেওঁৰ শৰীৰটোৰ এটা অংগ নুপুৰি কোনেবা তেওঁক কৈছে যে তেওঁৰ হৃদয়খন পুৰা নাই, হাৰ্টটো পুৰা নাই, আৰু সেই হাৰ্টটোকে লৈ জগন্নাথ মন্দিৰত মানে প্ৰাণ প্ৰতিষ্ঠা কৰিছে। মই বোলো মই কোনো শাস্ত্ৰ পোৱা নাই আজিলৈকে পঢ়া, এতিয়া কোনে বা আপোনাক ক'ৰ পৰা কৈছে মই নাজানো, তেওঁ সুধিব লাগিব কোন শাস্ত্ৰত পাইছে। হা এই একে কথা, ভগৱানৰ তত্ত্বক নাজানি মূলভাৱে কৃষ্ণক নবজে। যেনে আমাৰ যিসকল এই আমাৰ যে প্ৰজাপিতা, তেওঁলোকে কয় কৃষ্ণ এজন মানৱ, জন্মে জন্মে আৰু মৰে, মৰিছে তেওঁৰ মৃত্যু হৈছে, তেওঁলোকে কৃষ্ণক তত্ত্বক নাজানি তেওঁলোকে তেনেকুৱা কথা কয়। হে মত ব্যতির একে আম যত দেব স্বয়ং, হে দেই তাক শীঘ্র ফল হে মন তময়। এই অকল মনুষ্যই ভাবে মুঠ করে সোনকালে ফল দিয়ে, কোনে দেবতা বিলাকে ভাবি কি করে, হে নয় আশায়ে হমে আমাত বিমুখ, হে ব্যর্থ আশা ব্যর্থ কর্ম কৰি পায়ুখ। এই কথাখিনি মনত মানি আশা কৰি অন্য দেৱতাক খোজে মত বিমুখ হয়, আৰু হৈ গলে সিহঁতৰ এনে আশাও ব্যৰ্থ হয়, কৰ্ম ব্যৰ্থ হৈ দুখ পায়। নানা কুতৰ্ক শাস্ত্ৰ জ্ঞান ভুলিলে যাৰ, এতেকে বিষয়ত চিত্ত সদায়। এই যে আমাৰ বহুত শাস্ত্ৰত ভগৱতী কয় যে কেনেকে আমি এই এৰিম, সংসাৰ এৰিম, অমুক এৰিম, আৰে ভাই এৰবা কৰি দিছে, তুমি শ্ৰৱণ কীৰ্তন কৰা তোমাক এৰিব, কিন্তু তুমি যদি কোৱা বোলে আমাক চব লাগিব, তেনেহলে তুমি শাস্ত্ৰত কুতৰ্ক শাস্ত্ৰ কৈ আছা, তুমি মিছা কথা কৈ আছা মানুহক। ভাগৱত ধৰ্ম, মহাপুৰুষ গুৰুজনা শংকৰ মাধৱ দামোদৰ দেৱৰ ধৰ্ম, হৰিদেৱৰ ধৰ্ম, নিগম নিবৃত্তি মাৰ্গ, ইয়াক একো নালাগে, ইয়াক দিব লাগে, কিমান দিব পাৰি ঈশ্বৰক, ঈশ্বৰৰ পৰা প্ৰাপ্তি নহয় দিয়াটোৱে, কিমান দিব পাৰি, যিমানে দিবা সিমানে আনন্দ পাবা, যিমানে খুজিবা সিমানে দুখ পাবা। গতিকে এইকাৰণে যে একৰে বুদ্ধি অংশ্ৰংশন স্বভাৱ ধৈৰ্য, কুতৰ্ক শাস্ত্ৰ জ্ঞান ভুলা যাত, সেইসকলৰ কি বুলি বিষয়ত চিত্ততা। আৰু ৰজ তমগুণে মাত্ৰ সদায় যুগুত, সেইসকল ৰজগুণ আৰু তমগুণত মাত্ৰ মত্ত, গতিকে কাম দৰ্প হিংসা আদি আশ্ৰয় বহু, কিয় বোলে ৰজ আৰু তমগুণ আখুৰিক সম্পত্তি, ৰজগুণ তমগুণ আখুৰি সম্পত্তি, গতিকে কামনা দৰ্প হিংসা এইবিলাক নাযায়। কয়ে কি সেইসকলে বোলে বুদ্ধি ধ্বংস কৰে এইবিলাক স্বভাৱ ধৰি, আৰু সিহঁতে নাজানে আমাক জানিবাহ নিষ্ঠ। আজি আমি ইয়াতে সমাপ্ত কৰিম, আৰু আছে বুজা কিমান হ'ল, 40 অলপ হ'লে আছে। বৈষ্ণৱানন্দ শাস্ত্ৰত অৰ্জুনৰ আগত কৈছে ভগৱান কৃষ্ণই,
যে বলন্ত ভিক্ষার আখে মোর নাম গুণ, নাগাৱে মুখত যিটো জানিবা অর্জুন, দেখিবাক যোগ্য নহে সিটো অধম, দেখিল মাত্রকে তেজি গুছিব দূর। বলন্ত ভিক্ষার আখে, ভিক্ষার আশা করি যদি মোর গুণনাম নাগাই, এনেতো নাগাই, ভিক্ষার আশা কামনা করিও যদি মোক নাগাই মোর নাম, তাহলে হে অর্জুন জানিবা যে সেইজন অধম দর্শন প্রাপ্তির কারণে যোগ্য নয়। তাক দেখিলে কি করব লাগে, দূরলৈ যাব লাগে, কিয় ই মহাপাপী, তার পাপে আমাক শুয়ে। হ্যাঁ কইছে কি, স্বপ্ন তো যদ্যপি নাম নগাওয়ত, তো নাগায়ে স্বপ্ন তো নাগায়, এ দেখিবে অযোগ্য হিত পাপ কি দূর ঘর, হে বর্জি বাহা অতি দূরে দেখিয়া তাহাক, হইল এই মানে কৃষ্ণ দেবতার দেখ। পদ্ম পুরাণ কইছে যে যিটো বিপ্র ব্রাহ্মণ কৃষ্ণৰ ভকত নহয়, ব্ৰাহ্মণৰ শৰীৰ পায়া নভজে কৃষ্ণ, দেখিবা চান্দাল যেন সিটো ব্ৰাহ্মণ। যদি অন্তজাতি হৱে কৃষ্ণত ভকত, বৰ পবিত্ৰ সেই তিনিও জগত। গতিকে কি কৰা, এক শৰণ ভূয়া এক শৰণ কৃষ্ণৰ চৰণত এক শৰণ হৈ ভক্তি কৰা, তেতিয়া কি হব বোলে, তেতিয়াহে তোমাৰ এই মনুষ্য জন্ম সম্পন্ন হব। এতেকেহে যিটো হৰি ভক্তি হৈল পৰম পাতকিহিত অধগতি গৈল, জন্মে জন্মে থাকে পৰি সংহাৰ গৰ তত, এই মানে কৰিল মা আত্মহমাপত, ভকতিক ধৰি তৰা সংহাৰকে পাপ দূর হোক রাম হে রাম বোলা। অপরাধ দিনাখন তুজনমে নারায়ণ জানি নেমে পকিল শরণে, আন গতি নাহিকে মরণে, অপরাধ ক্ষমা করি তম তুমি মুক রক্ষা করলো সব, কৃপার সাগর দৈব কে নন্দন প্রিয় মনস্কম্ভ কতর খন্ড সাধন মুখে, অ হরি অ নাম যজ্ঞ মহাদেব নাম যজ্ঞ, জয় জগদ্গুরু শ্রীমন্ত হংসর গুরু হরি রাম কৃষ্ণ।